আবৃত্তি কৰিব লৈছোঁ অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ কবিতা ই যে অগ্নিবীণাৰ টান। এইটো নহয় হাঁহি তামাচাৰ ভাগৰ জুৰুৱা গান, ই যে জীৱন মৰণ একাকাৰ কৰা অগ্নিবীণাৰ টান। ই যে শত অপমান লাঞ্ছনা হানি উজৰা অসীম তাপ, ই যে ৰুদ্ধ আত্মশকতি নিজৰি ওলোৱা অনল ভাৱ। ই যে সুধাৰ কাৰণে দেৱ দানৱৰ সিন্ধু মথন গান, ই যে মৃত্যুঞ্জয় পদৰ কাৰণে মহা হলাহল পান। ই যে মাতৃ চৰণ পূজাৰ কাৰণে মুক্ত উদাৰ দান, ই যে ভাই ভাই হবে একেটি কথাতে এক হৈ যোৱা প্ৰাণ। ই যে ভাই ভাই হবে একেটি কথাতে এক হৈ যোৱা প্ৰাণ। ই যে হীনতা নিচতা ভীৰুতা দীনতা জোকাৰি পেলোৱা ভাৱ, ই যে এক ৰূপ ৰখে এক ৰঙে চঙে এক কৰি দিয়া চাপ। ই যে মহামানৱতা মূৰ্ছিত হোৱা অতি ঘোৰ অপমান, ই যে মহামানৱতা মূৰ্ছিত হোৱা অতি ঘোৰ অপমান। ই যে উৎপীড়নৰ ঘৃণিত গৰ্ব গুৰি কৰা অভিমান, ই যে সুপ্ত জীৱন চকুৱা জগুৱা গুৰ গম্ভীৰ টান। ই যে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান, ই যে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান। ই যে নৰনাৰায়ণ লাঞ্ছিত হোৱা ভয়াৱহ ইতিহাস, ই যে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ। ই যে নৰনাৰায়ণ লাঞ্ছিত হোৱা ভয়াৱহ ইতিহাস, ই যে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ। ই যে মুক্ত জীৱ বন্ধন কৰা কঠোৰ বেথাৰ শান, ই যে মানুহৰ অৱমাননাকাৰীক মৰ্দিত কৰা ধ্যান। ই যে মুক্ত জীৱ বন্ধন কৰা কঠোৰ বেথাৰ শান, ই যে মানুহৰ অৱমাননাকাৰীক মৰ্দিত কৰা ধ্যান। ই যে শত আঘাতৰ ৰক্ত ধুওৱা শ্ৰাৱণৰ মহাবাণ, ই যে মাতৃ আদেশৰ সন্তান প্ৰাণ দিবলৈকে বলিদান। ই যে মাতৃৰ আদেশ সন্তান প্ৰাণ দিবলৈকে বলিদান। ই যে মাতৃৰ আদেশ সন্তান প্ৰাণ দিবলৈকে বলিদান।